সলনি হ'ব পাৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি। ভাৱমূৰ্তি উজ্জ্বল থকা নেতা বিচাৰিছে কংগ্ৰেছে। নেডাক প্ৰত্যাহ্বান জনাবলৈ এনি ট্ৰিপল চি। অচিৰেই সলনি হ'ব পাৰে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি। লোকসভা নিৰ্বাচনৰ পূৰ্বে অসম তথা উত্তৰ পূৰ্বাঞ্চলত দলৰ ভেটি শক্তিশালী কৰাৰ লক্ষ্যৰে মঙলবাৰে কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীয়ে উত্তৰ পূবৰ দায়িত্বত থকা জ্যেষ্ঠ নেতাসকলৰ সৈতে এক পৰ্যালোচনা বৈঠকত অংশ লয়। এই বৈঠকতে অসম প্ৰদেশ কংগ্ৰেছৰ অভ্যন্তৰত শেহতীয়াকৈ সৃষ্টি হোৱা সংঘাত আৰু অসন্তুষ্টি আদিৰ সন্দৰ্ভতো আলোচনা কৰা হয়। বৈঠকত সভাপতি ৰাহুল গান্ধীয়ে আহমদ পেটেল, অসম প্ৰদেশ কংগ্ৰেছৰ পৰ্যবেক্ষক চি পি যোশী, সাধাৰণ সম্পাদক অশোক গেহলট আদিৰ পৰা অসম তথা উত্তৰ পূবত দলৰ নিজৰ স্থিতিৰ বুজ লয়। বিশেষ সূত্ৰে জানিব পৰা মতে এই বৈঠকতে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি সলনিৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হয়। নিৰ্বাচনৰ পূৰ্বে বিজেপিয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ বিৰুদ্ধে চি বি আইত থকা গোচৰক ইছ্যু কৰি লোৱাৰ সম্ভাৱনাৰ বাবেই প্ৰদেশ কংগ্ৰেছৰ সভাপতি সলনিত ৰাহুল গান্ধীয়েও গ্ৰীণ ছিগনেল দিয়া বুলি জানিব পৰা গৈছে। মঙলবাৰৰ এই বৈঠকতে নৰ্থ ইষ্ট কোঅৰ্ডিনেশ্যন কংগ্ৰেছ কমিটি পুনৰ গঠন কৰাৰো সিদ্ধান্ত লোৱা হয়। শেহতীয়াকৈ উত্তৰ পূবত ভাৰতীয় জনতা পাৰ্টীৰ নেডাৰ শক্তিশালী কাৰ্যকলাপৰ বাবে ৰাহুল গান্ধীৰ নিৰ্দেশত নৰ্থ ইষ্ট কোঅৰ্ডিনেশ্যন কংগ্ৰেছ কমিটিৰ পুনৰ গঠনৰ সিদ্ধান্ত লোৱা হৈছে। প্ৰাক্তন প্ৰধানমন্ত্ৰী ডঃ মনমোহন সিঙক পৃষ্ঠপোষক হিচাপে লৈ গঠন কৰা হৈছে এনি ট্ৰিপল চি। মেঘালয়ৰ পূৰ্বৰ মুখ্যমন্ত্ৰী মুকুল চাংমাক নৰ্থ ইষ্ট কোঅৰ্ডিনেশ্যন কংগ্ৰেছ কমিটিৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে। উত্তৰ পূবৰ ৰাজ্যসমূহৰ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী আৰু পূৰ্বৰ মুখ্যমন্ত্ৰীসকল হ'ব এনি ট্ৰিপল চিৰ উপদেষ্টা। উত্তৰ পূবৰ ৰাজ্যসমূহৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি, বিধায়িনী দলৰ নেতা, সকলো সাংসদ, প্ৰাক্তন সাংসদ এনি ট্ৰিপল চিৰ সদস্য। বিজেপি সভাপতি অমিত শ্বাহে শেহতীয়াকৈ উত্তৰ পূব ভ্ৰমণ কৰি লোকসভা নিৰ্বাচনত দলে উত্তৰ পূবৰ পৰা সৰ্বাধিক আসনত জয়ী হৈ যাব বুলি দাবী কৰাৰ পিছতে হঠাৎ বৃদ্ধি পাইছে কংগ্ৰেছৰ তৎপৰতা। নতুন দিল্লীৰ পৰা নৱজিৎ বৰঠাকুৰ, DY365।